এই ভিডিঅ'টোত আমি এন টি এছ চি টু থাউজেণ্ড নাইণ্টিন পেপাৰখনৰ বাকীখিনি কুৱেশ্যন কুৱেশ্যন নাম্বাৰ ফিফটি চেভেনৰ পৰা আলোচনা কৰিম ইয়াৰ আগৰ কুৱেশ্যনবিলাক যদি চোৱা নাই তেনেহ'লে সেই কুৱেশ্যনবিলাকৰ ভিডিঅ' লিংকটো ডেছক্ৰিপশ্যনত দিয়া হৈছে তাত ক্লিক কৰি আপোনালোকে সেইখিনি কুৱেশ্যন চাই ল'ব পাৰিব তো ইয়াতে ফিফটি চেভেন নাম্বাৰ কুৱেশ্যনটো দিয়া আছে এইবিলাক কেনেকুৱা ধৰণৰ হৈছে স্কেৰ হৈছে ইয়াৰ অপ'জিট নাম্বাৰবিলাকত ইয়াত ওৱানৰ অপজিটত যিটো আছে সেইটো কি হ'ব সুধিছে ওৱান স্কেয়াৰ কৰিলে আমি ওৱানেই পাম ছ' অপশ্যন ডি টো ইয়াতে কাৰেক্ট এনচাৰ হ'ব ওৱান বাকীকেইটা পেটাৰ্ণ আপোনালোকে চাওক ইয়াতে যিটো এইট আছে এইট স্কুৱাৰ কৰিলে ছিক্সটি ফ'ৰ নেক্সট ফ'ৰ স্কুৱাৰ কৰিলে ছিক্সটিন পোৱা যায় তেনেকুৱাকৈ ছেভেন স্কুৱাৰ কৰিলে ফ'ৰ্টি নাইন পাম সেইকাৰণে ইয়াত যিটো ওৱান আছে সেইটো ওৱানৰ অপজিটত কি হ'ব ওৱান স্কুৱেয়াৰ অৰ্থাৎ ওৱানে হ'ব এনচাৰ অপশ্যন ডি নেক্সট ফিফটি এইট নাম্বাৰটো লৈ আহিছোঁ ইয়াত প্ৰথমতে দিয়া আছে থ্ৰী ছিক্স ছেভেন থাৰ্টি নাইন প্ৰথম যিটো ৰ' আছে তাৰপিছত নেক্সটটো দিয়া আছে টু ফাইভ এইট থাৰ্টি এইট ওৱান ফ'ৰ নাইন তাৰপিছত ইয়াতে কুৱেশ্যন মাৰ্কত কি হ'ব আমি সেইটো উলিয়াব লাগিব তো ইয়াত তলফালৰ পৰা চাই গ'লে ছেভেন ছিক্স থ্ৰী ত' এইটো কেনেকুৱা কৰিছে ছেভেন ইন্টু ছিক্স ছেভেন ইন্টু ছিক্স মাইনাছ থ্ৰী কৰিলে আমি কিমান পাম ফৰ্টি টু মাইনাছ থ্ৰী টু থাৰ্টি নাইন ঠিক আছে নেক্সটটো তেনেকুৱা ধৰণৰ হ'ব এইট ইণ্টু ফাইভ মাইনাছ টু এইট ইন টু ফাইভ মাইনাছ টু এইট ইণ্টু ফাইভ ফৰ্টি মাইনাছ টু টু থাৰ্টি এইট ত' ইয়াতো তেনেকুৱা ধৰণৰ হ'ব নাইন ইন্টু ফ'ৰ নাইন ইন্টু ফ'ৰ মাইনাছ কিমান হ'ব ওৱান ত' নাইন ইন্টু ফ'ৰ মাইনাছ ওৱান কৰিলে আমি কিমান পাওঁ থাৰ্টি ফাইভ ত' থাৰ্টি ফাইভ কোনটোত আছে ইয়াতে অপচন এ চ' অপশ্যন এ টো ইয়াতে কাৰেক্ট এন্সাৰ হ'ব বুজি পাইছে নিশ্চয় ইয়াত যিবিলাক ইটো নাম্বাৰ আৰু এইটো নম্বৰ ইন্টু কৰিছে আৰু শেষৰটো মাইনাছ কৰিছে ত' ইয়াতে নাইন ইন্টু ফ'ৰ মাইনাছ ওৱান ত' থাৰ্টি ফাইভ হ'ব ইয়াতে যিটো কুৱেশ্যন মাৰ্ক আছে অপশ্যন এ কাৰেক্ট এনচাৰ বুজি নাপালে আপোনালোকে কমেণ্ট কৰি সুধিব পাৰে আৰু ভিডিঅ'টো ভাল লাগে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব এনেকুৱা ধৰণৰ বিভিন্ন এক্সামৰ পেপাৰবিলাক এনচাৰৰ সৈতে লাভ কৰি থাকিব তেতিয়া নেক্সট কুৱেশ্যন নম্বৰ ফিফটি নাইনটো লৈ আহিছোঁ ইয়াতে কুৱেশ্যন নম্বৰ ফিফটি নাইনটোত দিয়া আছে এলেভেন ফাইভ এলেভেন ফাইভ নাইণ্টি ছিক্স এলেভেন ফাইভ নাইণ্টি ছিক্স হৈছে ত' নেক্সট দি আছে নাইন ছিক্স ফ'ৰ্টি ফাইভ ফিফটি নাইন ইয়াতে কুৱেশ্যন মাৰ্কত কি হ'ব আমি ইয়াৰ পৰা অপশ্যনটো বাছি উলিয়াব লাগে ত' ইয়াত কেনেকুৱা ধৰণৰ হৈছে প্ৰথম যিটো দিয়া আছে এলেভেন স্কুৱাৰ প্লাছ মাইনাছ ফাইভ স্কুৱাৰ কৰিলে আমি নাইণ্টি ছিক্স পাম কেনেকুৱাকৈ ক'ম প্ৰথমতে এলেভেন আছে ত' ফাইভ আছে এলেভেন স্কুৱাৰ মাইনাছ ফাইভ স্কুৱাৰ ত' কিমান হ'ব এইটো এলেভেন স্কুৱাৰ কৰিলে পাম ওৱান টুৱেণ্টি ওৱান মাইনাছ টুৱেণ্টি ফাইভ ত' এইখিনি কৰিলে আমি পাম নাইণ্টি ছিক্স ঠিক আছে ছেকেণ্ডটো তেনেকুৱা ধৰণৰ হয় গোটেইবিলাক কৰি দেখুৱালে অকণমান ভিডিঅ'টো দীঘল হৈ যায় ত' ইয়াতে নাইন স্কোৱাৰ মাইনাছ ছিক্স স্কোৱাৰ কৰিব তেতিয়া ফৰ্টি ফাইভ পাম ঠিক তেনেকুৱা ইয়াতে আমাৰ যিটো এনচাৰ উলিয়াব লাগে ফিফটিন স্কোৱাৰ মাইনাছ নাইন স্কোৱাৰ ত' ফিফটিন স্কুৱাৰ কৰিলে কিমান পাম মাইনাছ নাইন স্কোৱাৰ কৰিলে এনচাৰটো পাম আমি ওৱান ফৰ্টি ফ'ৰ ফিফটিন স্কোৱাৰ কৰিলে কিমান পাম টু টু ফাইভ টু টুৱেণ্টি ফাইভ মাইনাছ নাইন স্কোৱাৰ কৰিলে এইট্টি ওৱান টু টু টুৱেণ্টি ফাইভৰ পৰা এইট্টি ওৱান মাইনাছ কৰিলে আমাৰ এনচাৰটো পাব ওৱান ফৰ্টি ফ'ৰ ওৱান ফৰ্টি ফ'ৰ অপচন চি ত' অপশ্যন চিটো ইয়াতে কাৰেক্ট এনচাৰ হ'ব অপশ্যন চি ফিফটিন স্কুৱেৰ মাইনাছ নাইন স্কুৱাৰ ইয়াতে কুৱেশ্যন মাৰ্কত ওৱান ফৰ্টি ফ'ৰ কাৰেক্ট এন্সাৰ হ'ব নেক্সট কুৱেশ্যন নম্বৰ ছিক্সটি টু লৈ আহিছোঁ ইয়াতে কুৱেশ্যন নম্বৰ ছিক্সটি টুত কি দিয়া আছে ইলেভেন ছেভেণ্টি চেভেন ফ'ৰটিন নেক্সট এলেভেন এইট্টি এইট ছিক্সটিন নেক্সট নাইন এইট্টি ওৱান হোৱাট ইয়াতে চাওক এইবিলাক ছেভেণ্টি চেভেন ইলেভেনেৰে ডিভাইড কৰিলে আমি কিমান পাম ছেভেন পাম ছেভেনৰ লগত টু ইনটো কৰিলে আমি ফ'ৰ্টিন পাম ঠিক তেনেকুৱা এইটো এলেভেনেৰে এইট্টি এইটক ডিভাইড কৰিলে কিমান পাম এইট পাম এইট ইন্টু টু কৰিলে ছিক্সটিন পাম ত' তেতিয়া ইয়াতো তেনেকুৱা হ'ব নাইনেৰে আমি এইট্টি ওৱানক ডিভাইড কৰিম ত' এইট্টি ওৱানক নাইনেৰে হৰণ কৰিম কৰি যিটো পাম তাক আমি ইন্টু টু কৰিম ত' নাইন ইন্টু নাইন এইট্টি ওৱান নাইন ইন্টু টু এইটিন ত' এনচাৰটো হ'ব এইটিন এইট্টিন কোনটো অপশ্যন আছে অপচন বি বুজি পাইছে নিশ্চয় ত' ইয়াত প্ৰথমতে কি কৰিছে ইয়াতে যিটো নাম্বাৰ আছে এই নাম্বাৰটোৰে ওপৰৰ নাম্বাৰটোক ডিভাইড কৰিছে ত' তাৰপিছত যিটো এন্সাৰ ওলাব সেইটোক ইন্টু টু কৰি এইট পজিশ্যনটো হৈছে ত' তেনেকুৱা কৰিছে ত' ইয়াতে এইট্টি ওৱানক নাইনেৰে ডিভাইড কৰিছোঁ তেতিয়া নাইন হ'ব নাইন ইন্টু টু কৰিলে এইটিন হ'ব কাৰেক্ট এন্সাৰ হ'ল অপশ্যন বি নেক্সট কুৱেশ্যন নম্বৰ ছিক্সটি ওৱান টু ছেভেণ্টি ইয়াত দহটা কুৱেশ্যন দি আছে ইয়াত প্ৰব্লেম ফিগাৰ আৰু এনচাৰ ফিগাৰ বুলি দুটা ছেট দিয়া আছে প্ৰব্লেম ফিগাৰত মাৰ্ক কৰিছে এ বি চি ডি এন ই আৰু যিখিনি এনচাৰ ফিগাৰ আছে তাত ওৱান টু থ্ৰী ফ'ৰ মাৰ্ক কৰিছে ত' ইয়াৰ পৰা আমি চিলেক্ট কৰিব লাগে এই যিখিনি ফিগাৰ আছে ফিগাৰটো চাই কিনে তলৰ পৰা আমি চুজ কৰিব লাগিব তো ইয়াতে যিটো প্ৰথমটো দিয়া আছে ত' প্ৰথমটোৰ এন্সাৰটো হ'ব ইয়াতে ডি টো কাৰেক্ট এন্সাৰ হ'ব ঠিক আছে নেক্সট ছিক্সটি টু নাম্বাৰৰ প্ৰব্লেম ফিগাৰটো দিয়া আছে ইয়াতে ত' ছিক্সটি টু নাম্বাৰটোৰ অপশ্যন চি টু একচন চাৰিব এইটো কেনেকুৱাকৈ হ'ব ইয়াত যিডাল এই এনেকুৱা ধৰণৰ এৰ' আছে এই এৰ'ডাল চাওক ইজ মুভিং টু ষ্টেপছ ক্লক ৱাইজ এইটো ক্লক ৱাইজত দুটা দুটা ষ্টেপ ঘূৰিছে ঠিক আছে প্ৰথমতে ইয়াৰ পৰা নেক্সট এইটো ষ্টেপ এইটো ষ্টেপলৈ আহিছে নেক্সট ইয়াত আহিছিলে চ' ইয়াৰ পৰা টু ষ্টেপ গৈ ইয়াতে পাইছে ত' নেক্সট ইয়াত আছিলে ত' টু ষ্টেপ গৈ ইয়াত পাইছে আৰু এই যিটো ডট আছে ডট চিম্বলটো আছে এইটো ওৱান ষ্টেপকৈ গৈছে ওৱান ষ্টেপ এইটো ক্লক ৱাইজ কৰিছে কিন্তু ওৱান ষ্টেপ কৰি তো প্ৰথম ইয়াত আছিলে তো নেক্সট এটা ইয়াতে গ'ল ইয়াত হ'ল ঠিক আছে ইয়াৰ পিছত নেক্সট এইটোত ল'ব ইয়াতে আহিছে ত' ইয়াৰ পিছত ক'ত গৈছে ইয়াত গৈছে তেনেকুৱা ধৰণৰ ত' ইয়াতে কি হ'ব যিটো এৰ' আছে এৰ'টো টু ষ্টেপ গ'লে ক'ত আহিব ইয়াতে আহিব ত' ইয়াত আহিছে নেক্সট যিটো ডট আছে ডটটো ওৱান ষ্টেপ আহিব চ' ইয়াতে আহিব ত' ইয়াতে আছে সেইকাৰণে অপশ্যন চিটো ইয়াত কাইক কেঞ্চাৰ হ'ব নেক্সট আমি ছিক্সটি থ্ৰী নাম্বাৰ কুৱেশ্যনটো লৈ আহিছোঁ ইয়াত প্ৰব্লেম ফিগাৰটো কিমান দিয়া আছে প্ৰব্লেম শিক্ষা দিয়া আছে ইয়াতে ইয়াত এটা কথা মন কৰক যিটো প্লাছ চিম্বল আছে প্ৰথম দুটা এ আৰু বি ইয়াত প্লাছ চিম্বলটো চেম পজিশ্যনত আছে কিন্তু এই যিটো আছে এইটো এণ্টিক্লক ৱাইজ ডাইৰেকশ্যনত এটা পজিশ্যন মুভ কৰিছে ঠিক আছে তো ইয়াৰ পৰা ইয়াত গৈছে ত' নেক্সটত চাওক ইয়াততো ডটটো য'ত আছে তাতে আছে কিন্তু এই যিটো চিম্বল আছে এইটো এটা এটা পজিশ্যন এণ্টিক্লক ৱাইজ ডাইৰেকশ্যনত ঘূৰিছে ঠিক আছে ত' এইটোতো তেনেকুৱা হ'ব যিটো ইজুৱেলটো চিন আছে এই চিনটো ছে'ম পজিশ্যনত থাকিব অৰ্থাৎ এইটো পইচনত থাকিব ঠিক আছে নেক্সট এই যিটো লাইন আছে এইটো এণ্টি ক্লগ হৈ যাব চ' ইয়াতে আহিব ত' অপশ্যন ডিটো ইয়াত কাৰেক্ট এন্সাৰ হ'ব নেক্সট কুৱেশ্যনটো লৈ আহিছোঁ নেক্সট ছিক্সটি ফ'ৰ নাম্বাৰ কুৱেশ্যনটোত প্ৰব্লেম ফিগাৰটো দিয়া আছে এইটো ত' ইয়াত ভালদৰে চালে এনচাৰ কোনটো কাৰেক্ট এন্সাৰ হ'ব ইয়াতে অপচন এ নেক্সট ছিক্সটি ফাইভ নাম্বাৰটো লৈ আহিছোঁ ত' এইবিলাক আপোনালোকে মিলাই চাব মই ডাইৰেক্টলি এন্সাৰবিলাক কৈ গৈছোঁ নেক্সট ছিক্সটি ফ'ৰটো ডি হ'ব ছিক্সটি ছিক্স নাম্বাৰটোত চাওক ইয়াতে মিলাই চাব আপোনালোকে এইখিনি যিটো পেটাৰ্ণ দিয়া আছে তাৰ পৰা কাৰেক্ট এন্সাৰটো হ'ব ইয়াত বি ঠিক আছে ইয়াতে বি টো হ'ব নেক্সট ছিক্সটি চেভেন নাম্বাৰ ইয়াতে চি টো হ'ব কাৰেক্ট এন্সাৰ অপশ্যন চি কাৰেক্ট এন্সাৰ হ'ব নেক্সট ছিক্সটি এইট নাম্বাৰ ছিক্সটি এইট নাম্বাৰটোৰ প্ৰব্লেম ফিগাৰ ইয়াতে কাৰেক্ট এন্সাৰটো হ'ব অপশ্যন চি নেক্সট ছিক্সটি নাইন নাম্বাৰটো লৈ আহিছোঁ ইয়াতে এইকেইটা প্ৰব্লেম ফিগাৰ দিয়া আছে ত' এনচাৰ ফিগাৰটো হ'ব অপশ্যন এ টেভেণ্টি নাম্বাৰ একেধৰণৰ এইবিলাক যিখিনি কুৱেশ্যন মানে প্ৰব্লেম ফিগাৰ আছে প্ৰব্লেম ফিগাৰখিনি চাব চোৱাৰ পিছত তাত মিলাই কিনে এন্সাৰটো পাই যাব ত' ইয়াতে ছেভেণ্টি নাম্বাৰটো শেষৰটো হ'ব কাৰেক্ট এনচাৰ নেক্সট ছেভেণ্টি ওৱান নাম্বাৰৰ পৰা ছেভেণ্টি ফাইভলৈকে ডাইৰেকশ্যনটো দিয়া আছে ৰিড দ্য ফল'ং ইনফৰমেচন কেয়াৰফুলি এণ্ড এনচাৰ দ্য কুৱেশ্যন ডেট ফ'ল'জ ডেট ইজ এ গ্ৰুপ অফ ফাইভ পাৰ্চন পাঁচজন মানুহৰ এটা গ্ৰুপ আছে ত' গ্ৰুপটো কেনেকুৱা ধৰণৰ গ্ৰুপ মানুহকেইজন আছে নাম্বাৰিং কৰিছে এ বি চি ডি ই এই পাঁচজন মানুহ হয় টিচাৰ এজন টিচাৰ আছে এজন ডক্টৰ আছে আৰু এজন জাৰ্ণেলিষ্ট আছে এজন ইণ্ডাষ্ট্ৰিয়েলিষ্ট আছে আৰু এজন এডভোকেট আছে ত' পাঁচজনৰ পাঁচটা প্ৰফেশ্যন আছে টিচাৰ ডক্টৰ জাৰ্ণেলিষ্ট ইণ্ডাষ্ট্ৰিয়েলিষ্ট আৰু এডভোকেট ত' নেক্সটত কোৱা হৈছে যে তিনিজন ইয়াৰে থ্ৰী অফ দেম এ চি এন এনভ এডভকেট এই তিনিজন কি হয় প্ৰিফাৰ টি টু কফি ইয়াতে টি টু প্ৰিফাৰেঞ্চ দিয়ে কফিতকৈ আৰু বি আৰু জাৰ্ণেলিষ্টজনে কফিক প্ৰিফাৰেঞ্চ দিয়ে টিতকৈ চাহতকৈ নেক্সট আকৌ এটা কৈছে যে জাৰ্ণেলিষ্ট এন ডি এন এ এইটো ড্ৰ কৰিব লাগিব তেতিয়াহে বুজাত সুবিধা হ'ব তো পাঁচজন আছে তাৰ ভিতৰত টি টি কোনে কোনে প্ৰিফাৰ কৰে ইয়াতে এ চি আৰু এজন এডভোকেটে বুলি কৈছে এডভোকেট ঠিক আছে নেক্সট কফি কফিটো বি এন জাৰ্ণেলিষ্ট এজন বি আৰু এজন জাৰ্ণেলিষ্ট ঠিক আছে ত' নেক্সট কৈছে আকৌ ইণ্ডাষ্ট্ৰিয়েলিষ্ট এন ডি এন এ আৰ ফ্ৰেণ্ড টু এডাৰ প্ৰিফাৰ কফিটো ডিজন কি হ'ব এতিয়া তেওঁ যিহেতু কফি প্ৰিফাৰ কৰে ত' ডিজন হ'ব জাৰ্ণেলিষ্ট ঠিক আছে এ এন ফ্ৰেণ্ড ইজ ওৱান এডাৰ বা টু অফ দিছ প্ৰিফাৰ কফি টু টি দ্য টিচাৰ ইজ চিজ ব্ৰাদাৰ টিচাৰ ইজ চিজ ব্ৰাদাৰ যিহেতু চিৰ ব্ৰাদাৰ হয় ত' ইয়াতে এ টু হ'ব টিচাৰ নেক্সট চি হ'ব ডক্টৰ অ'কে আৰু বিজন হ'ব ইণ্ডাষ্ট্ৰিয়েলিষ্ট এইখিনি ষ্টাডি গ'লে এইখিনি পোৱা যাব ত' ইয়াতে কুৱেশ্যনবিলাক কৰিছে প্ৰথমটো যে হুই ইজ টিচাৰ টিচাৰ কোন হয় এ চ' ফ'ৰ নম্বৰটো কাৰেক্ট কেঞ্চাৰ হ'ব ইয়াতে অপশ্যন ফ'ৰ এ হৈছে টিচাৰ নেক্সট হৈছে হুইচ অফ দ্য ফলয়িং গ্ৰুপছ ইনক্লুডে পাৰ্চন হু লাইক টি বাট ইজ নট এন এডভকেট টি ভাল পায় কিন্তু এডভকেট নহয় কোন হয় এ বা চি হ'ব ফ'ৰটো কাৰেক্ট এন্সাৰ হ'ব যিয়ে এডভোকেট নহয় টি ভাল পায় এ আৰু চি এই দুজন হ'ব ত' নেক্সটটো কৰিছে হুই ইজ এন ইণ্ডাষ্ট্ৰিয়েলিষ্ট ইণ্ডাষ্ট্ৰিয়েলিষ্ট হ'ল বি চ' টু টু ইয়াতে কাৰেক্ট এন্সাৰ হ'ব নেক্সট কুৱেশ্যনত সুধিছে হু ইজ এ ডক্টৰ ডক্তৰ হ'ল চি ত' অপশ্যন ওৱান টু ইয়াতে কাৰেক্ট এন্সাৰ হ'ব ত' ইয়াৰ পিছত শেষৰ কুৱেশ্যনটো দিছে হু ইজ দ্য এভ ষ্টেটমেণ্ট ইজ ছুপাৰ ফ্লোৰাছ ইয়াতে না নহ'ব অপশ্যন ওৱান কাৰেক্ট এনচাৰ ইয়াতে ছেভেণ্টি ছিক্স নাম্বাৰটোত যিটো পেটাৰ্ণ দিয়া আছে এ এফ চি তাৰপিছত ডি আই এফ হৈছে ত' ঠিক তেনেকৈ বি ই ডি ইয়াৰ পিছত কি হ'ব সেইটো উলিয়াব লাগে তো ইয়াত গোটেইবিলাক পজিশ্যনতে প্লাছ টু প্লাছ টু হৈছে এৰ লগত প্লাছ টু পজিশ্যন কৰিলে আমি কি পাম বি চি ডি ঠিক আছে ডি হৈছে ঠিক তেনেকুৱাকৈ এফ এফৰ পিছত প্লাছ টু কৰিলে এফ জি এইচ আই ডি আই নেক্সট টু চি ডি ই এফ ত' তেনেকুৱা কৈছে চ' ইয়াতে গোটেইকেইটাৰ লগত প্লাছ টু হৈছে ঠিক আছে ঠিক তেনেকুৱাকৈ ইয়াতে যেনে আমি প্লাছ টু কৰোঁ ত' কি হ'ব বি ৰ লগত প্লাছ টু কৰিলে চি ডি ই হ'ব নেক্সট কি হ'ব ই ই দুটা তিনিটাতে আছে ত' নেক্সটটো চাব লাগিব আই অঁ চৰি ইৰ লগত দুটা পজিশ্যন যোগ কৰিলে কি হ'ব এফ জি এইটছ ই এইটচ চ' অপশ্যন থ্ৰী টু ইয়াতে কাৰেক্টেঞ্চাৰ হ'ব শেষৰটো তেনেকুৱা ডি ডি লগত প্লাছ টু পজিশ্যন কৰিলে ই এফ জি ত' ই জি এইটছ এইটিন এইটো হ'ব অপশ্যন থ্ৰী কাৰেকেঞ্চাৰ নেক্সট কুৱেশ্যনটো এতিয়া আছে ছেভেণ্টি চেভেন নাম্বাৰ পি ভি সিন্ধু বেডমিণ্টনৰ লগত জড়িত ছ' দীপক পুনিয়া কিহৰ লগত জড়িত ৰেচলিঙৰ লগত অপশ্যন এ টো ইয়াতে কেপটেনচাৰ হ'ব এইটো খেলৰ লগত জড়িত কুৱেশ্যন দিছে নেক্সট কুৱেশ্যনটো দিয়া আছে ডোৰাণ কাপ ফুটবল ত' উবেৰ কাপ কিহৰ লগত জড়িত উবেৰ কাপটো হৈছে বেডমিণ্টনৰ লগত জড়িত চ' অপশ্যন এইটো ইয়াতে কেক্টেনচাৰ হ'ব ইয়াতে প্ৰথম পি ভি সিন্ধুটো বেডমিণ্টনৰ লগত জড়িত ত' দীপক পুনিয়া ৰেচলিঙৰ লগত নেক্সট ডুৰাণ কাপটো ফুটবলৰ লগত জড়িত ত' উবেৰ কাপটো বেডমিণ্টনৰ লগত জড়িত ইয়াৰ পিছত ছেভেণ্টি নাইন নাম্বাৰটো আকৌ এটা চিৰিজ দিছে পি এম এক্স এছ আই এক্স হ'ব ত' ঠিক তেনেকুৱাকৈ টি আই এনটো কি হ'ব এইটো ডাব্লিউ ই ই হ'ব নেক্সট কুৱেশ্যন নম্বৰ এইটি ত' ইয়াতে ফেক্টৰী ফেক্টৰীত কি হয় প্ৰডাকশ্যন হয় ত' স্কুলত কি হ'ব ইডুকেশ্যন লাভ হ'ব চ' অপশ্যন ফ্ৰ'টো ইয়াত কাক কেঞ্চেল হ'ব ফেক্টৰীত প্ৰডাকশ্যন স্কুলত ইডুকেশ্যন নেক্সট আৰ্থ আৰ্ট পৃথিৱী গ্ৰহ ত' ইয়াৰ উপগ্ৰহটো হৈছে মোন চন্দ্ৰ ত' ঠিক তেনেকুৱাকৈ ফুবছ আৰু ডিমছ কিহৰ নেচাৰেল ছেটেলাইটোৱে মাৰ্চৰ অপশ্যন টু টু ইয়াতে কাৰেকটেঞ্চাৰ হ'ব মাৰ্চৰ দুটা উপগ্ৰহ আছে এটা হৈছে ডিম'ছ আৰু আনটো হৈছে ফ'ভছ ত' ইয়াতে অপশ্যন টু টু কাৰেক্টেঞ্চাৰ হ'ব নেক্সট এইট্টি টু নাম্বাৰ কুৱেশ্যনটো লৈ আহিছোঁ ডক্টৰ ডক্টৰৰ পেচেণ্ট ত' লয়ৰৰ লগত কি হ'ব ডক্টৰ যদি পেচেণ্ট হয় লয়ৰৰ লগত ক্লায়েণ্ট হ'ব অপশ্যন ওৱান টু ইয়াত কাৰেকটেনচাৰ নেক্সট এইট্টি থ্ৰী নাম্বাৰটো লৈ আহিছোঁ চন্দ্ৰায়ন টু থাউজেণ্ড নাইনটিনত ত' মংগলায়ন কেতিয়া হৈছিলে এইটো টু থাউজেণ্ড ফ'ৰটিনত নেক্সট গিৰ এইটো গুজৰাটত আছে ত' কাজিৰঙা ক'ত আছে কাজিৰঙা অসমত অপশ্যন ফ'ৰ কাৰেক্ট কেঞ্চাৰ নেক্সট আৰ্থ আৰ্থটো হৈছে চি চি পি ভি ঠিক তেনেকুৱাকৈ বি এ টি এইচ বাৰ্থটো কি হ'ব উলিয়াব লাগিব তো আৰ্থৰ পৰা চি চি পি ভি কেনেকুৱা কৰিছে এইটো আমি প্ৰথমত উলিয়াব লাগিব ত' প্ৰথমতে লিখি লৈছোঁ আৰ্থ ই এ আৰ টি ত' ইয়াৰ পৰা চি চি কেনেকুৱা হৈছে চি হৈছে অৰ্থাৎ মাইনাছ টু পজিশ্যন কৰিছে চি ডি ই এৰ লগত আকৌ প্লাছ টু পজিশ্যন কৰিছে ত' প্লাছ টু পজিশ্যন কৰিলে কিমান হ'ব বি চি ঠিক তেনেকুৱা ইয়াৰ লগত আকৌ মাইনাছ টু কৰিছে ত' মাইনাছ টু কৰিলে হ'ব পি কিউ আৰ নেক্সট তেনেকুৱা টিৰ লগত আকৌ প্লাছ টু কৰিছে ত' কি হ'ব ভি ঠিক আছে এইটো মিলিছে চি চি পি বি ঠিক তেনেকুৱাকৈ বি এ টি এইচটো আমি কৰিব লাগিব বি এ টি এইচ প্ৰথমটোত কি হ'ব মাইনাছ টু হ'ব ত' মাইনাছ টু হ'লে কি হ'ব এইটো জেড ঠিক আছে মাইনাছ টু নেক্সটটোত প্লাছ টু হ'ব ত' কি হ'ব বি চি জেড চি নেক্সট এইটোত আকৌ মাইনাছ টু হ'ব অৰ্থাৎ কি হ'ব আৰ আৰ এছ টি ঠিক তেনেকুৱা এইটোত আকৌ প্লাছ টু হ'ব এইচ আই জে ঠিক আছে এইটো এন্সাৰটো হ'ব জেড চি আৰ জে তো ইয়াতে জে চি আৰ জে এইটো অপশ্যন ওৱান কাৰেক্ট এনচেল এইট্টি ফাইভ নম্বৰ বুজি পালে নিশ্চয় ত' ভিডিঅ'টো কেনেকুৱা পালে কমেণ্ট কৰি জনাব ভাল লাগিলে লাইক কৰিব আৰু শ্বেয়াৰ কৰিব যাতে আপোনালোকৰ বন্ধু বান্ধৱীসকলে উপকৃত হ'ব পাৰে আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু বেল বাটনটো ল'বলৈ নাপাহৰিব ধন্যবাদ